নমস্কার কুমরক সেডুম স্বাগতম জানাইছো মোর ইউটিউব চ্যানেললৈ আশা কৰো আপোনালোক সকলো ভালে কুশলে আছে আজি আপোনালোকৰ ওচৰলৈ আমাৰ ট্ৰেডিচনেল মিছিং ফুড ৰেচিপি ভিডিঅ লৈ আহিছো আপোনালোকে চাও বুলি আশা কৰিছো মোৰ ৰেচিপিটো হৈছে পিটাং অইং মই নে পিটাং অইংটো কেনেকৈ বনালো চাও হওক তেতিয়া বনাবলৈ ষ্টাৰ্ট কৰি দিওঁ গৰম হোৱাত আমি দি দিছো এতিয়া তেল তেল গৰম হবলৈ দি আমি তেজপাত দুখন দি দিছো আৰু দি দিছো জলকীয়া কেটা জলকীয়া কেটা আপোনালোকে ভাঙিও দিব পাৰে মই এনেকৈ দি দিছো আৰু দি দিছো পাঁচফোৰণ আৰু লগতে দি দিছো পিয়াজ পিয়াজখিনি ধুনীয়াকৈ ৰঙচুৱা হ'লে ভাজি লৈছো আৰু এতিয়া দি দিছো আদা আৰু নহৰু পেষ্টখিনি সোৱাদ অনুযায়ী দিছোঁ এতিয়া নিমখ আৰু হালধি ধুনীয়াকৈ গুটিকেইটা ভাজি লৈছোঁ ভাজি লৈ এতিয়া আমি এড কৰি দিম কুকুৰা মাংসখিনি ইয়াতে আমি লৈছোঁ লোকেল কুকুৰা মাংস এতিয়া গুটিখিনি ভালকৈ ভাজি লৈছোঁ বিলাহীখিনি লগতে এড কৰি দিছোঁ বিলাহী আৰু মাংসখিনি ভালকৈ ভাজি লৈছোঁ বিলাহী আৰু মাংসখিনি ধুনীয়াকৈ ভাজি লৈ এতিয়া আমি দি দিছোঁ ইয়াতে তিয়াই থোৱা দাইলখিনি আৰু গোটেইকেইটা ভালকৈ লৰাই লৈছোঁ গোটেইখিনি ভালকৈ ভাজি লৈ এতিয়া আমি এড কৰি দিছোঁ ইয়াতে গৰম পানী দাইলখিনি অকণমান সময় সিজিবলৈ দি আমি ইয়াতে আকৌ এড কৰি দিছোঁ গৰম পানীখিনি আপোনালোকে এবাৰতো পানী লগাব পাৰে মই ইয়াতে কম কমকৈ লগাইছোঁ এতিয়া এইখিনি ধুনীয়াকৈ উতল আহিবলৈ দিম আৰু এই পিঠাগুড়িখিনি এড কৰি দিম এই পিঠাগুড়ি কেনেকৈ মই খুন্দিলোঁ মই পাছত এবাৰ ভিডিঅ' কৰি ভালকৈ দেখুৱাম এতিয়া ধুনীয়াকৈ উতল আহিলত আমি এতিয়া ইয়াতে দাইলখিনিও প্ৰায় সিজিছে এতিয়া মই দি দিম পিঠাগুড়িখিনি পিঠাগুড়িখিনি মই ভালকৈ মোহাৰি লৈছোঁ হাতেৰে ইয়াতে গোটা গোটা থাকি গ'লে চব্জিখনত গোটা গোটা থাকি যোৱাৰ চান্স থাকে এতিয়া এমুঠি পিঠাগুড়ি লৈছোঁ আৰু ইয়াতে বক বককৈ উতলি থকা জেগাতে মই এনেকৈ ছটিয়াই দিছোঁ এনেকৈ বক বককৈ উতলি থকা ঠাইত যদি পিঠাগুড়িখিনি লগোৱা হয় তেতিয়া লাগি নধৰে আৰু মাজে সময়ে লৰাই দিছোঁ আৰু ধুনীয়াকৈ উতল আহিবলৈ দি মই ইয়াতে অকণমান আদা আৰু নহৰু পেষ্ট থৈছিলোঁ তাকে এতিয়া লগাই দিলোঁ আৰু দি দিম জালুকখিনি যদি আপোনালোকে জলকীয়া জ্বলাকৈ খায় তেতিয়াহ'লে ইয়াত জলকীয়া এড কৰি ল'ব পাৰে একো কথা নাই খাবলৈ টেষ্টিয়ে হয় কিন্তু আমাৰ এনেই কম জলকীয়াৰে বনাইছোঁ এতিয়া মই অকণমান আকৌ ঢাকনখন মাৰি থৈ দিম লৰাই আছোঁ মাজে মাজে আৰু এতিয়া দি দিম জালুকৰ গুড়ি দিয়াৰ পাছত এতিয়া আমি দি দিম নৰসিংহ পাতকেইখন ইয়াতে দি দিছোঁ চাওক এয়া নৰসিংহ পাত নৰসিংহ পাত নিদিলেও আপোনালোকে সেই ইমান ধুনীয়া বঙালী ধুনীয়া কি বুলি কয় ভালকৈ নাজানো সেই ধুনীয়াটো যদি আপোনালোকে ইয়াত দি দিয়ে খাবলৈ বহুত টেষ্টি হয় মোৰ ওচৰত নাই সেইকাৰণে মই ইয়াত নৰসিংহ পাতকেইখন দি দিছোঁ এই পাতকেইটা দিলে ইয়াৰ পিটাঙৰ অলপ বেলেগ টেষ্ট আহে অকণমান উতলিব দি পেলাই আমি নমাই থ'ম কাৰণ পিটাঙৰ ইমান কনচিষ্টেঞ্চিত নাৰাখিলে বহুত ডাঠ হৈ যাব মই পাৰিলে অকণমান পানী এডে কৰি দিম অকণমান এড কৰি দিছোঁ নহ'লে যেতিয়া নমাই দিম তেতিয়া আৰু অকণমান শুকাই যাব গ'লে বেছি ডাঠ হৈ যাব সেইটো কাৰণে মই পানী আৰু অকণমান এড কৰি দিছোঁ আৰু অকণমান উতলাৰ পাছত মই পিঠাখিনি নমাই থৈ দিম অকণমান ঢাকোন মাৰি পিনি আৰু অকণমান সিজিবলৈ দিছোঁ
এই পিঠাগুড়ি সবজিখন খাবলে খুবই টেস্টি হয় আর লগতে হেলদি হয় আপনালকে এবার ট্রাই করে সাবছুন আর জানাব কেনে পাই জানাব মই এটা পিঠাগুড়ি খিনি মই নমাই থৈ দিম আর অল পাছত আপনাক সার্ভ কৰি দেখাম কিমান খিনি ডাট হৈ যায় অল সময় থোৱাৰ পাছত আমাৰ পিঠাগুড়ি সবজিখিনি ডাট হৈ গলে আছাও এই পিঠাগুড়ি সবজিখন আমাৰ মিছিং সম্প্ৰদায়ৰ মানুহে হকামন লগায় আর প্ৰায় বনায়ো খায় মোৰ পিটাং ওয়াইংৰ ৰেচিপিটো চাই আপোনালোকে কেনে পালে জনাবচোন যদি ভাল পাইছে তেতিয়া হলে কমেন্ট কৰি জনাব আৰু লাইক কৰি দিব আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু ইমানখিনি সময় মোৰ ভিডিও চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আপোনালোক সকলোলৈ